Aji, aro bortoman distribution choli ase aro ebine amar aise gote kini na na ase ujjala ase mane bjk ase esa bikash bhai ase dekhni aise to bondhu bandhabi kol apunaloke janene bolbom jatra kiyo kora hoy বা এই পবিত্র মাহতে প্রতি বছরে কিয় বলবম যাত্রা আপোনালকে কৰি আহিছে যদি না জানে আপোনালকে ভিডিওটো হেকলকে চাই থাকিব মই সকলোখিনি ইতিহাস আৰু কেতিয়া আৰম্ভ হৈছিল সকলোখিনি মই কৈ যাম আৰু যদি জিকলে নতুন কো মোৰ চেনেলটোত আপোনালকে আহিছে তেতিয়া সাবস্ক্রাইব কৰিবলে না পাহৰিব গৰে বন্ধু সকল পবিত্র হাউন মাহৰ ত্ৰয়োদশী তিথিৰ পৰা বলবম যাত্রা আৰম্ভ হয় এই মাহত ভক্ত সকলে গেৰুৱা কাপোৰ পিন্ধি গংগোত্রী গোমুখ হরিদ্বার আদির পরা গঙ্গার পানি আনিবলৈ যায় আৰু আমাৰ গুৱাহাটীত বখিষ্ট মন্দিৰৰ তিনি ধাৰাৰ পৰা পানি আনি শুক্লেশ্বৰ মন্দিৰত থকা শিৱলিংগত জলাভিষেক কৰে লগতে বিভিন্ন ঠাইসমূহৰ পৰা মানে বিভিন্ন পবিত্ৰ স্থানসমূহৰ পৰা পানি আনি স্থানীয় শিৱলিংগত অৰ্পণ কৰে আৰু এই যাত্ৰাকে কোৱা হয় বলবম যাত্ৰা আৰু এই যাত্ৰা বেশিভাগ পুরুষ সকলেহে করা যায় আর এই যাত্রা বেশিভাগ খালি ভরিরে করা যায় আর যদি বেশি দূরত্বর হয় তেতিয়াহলে গাড়িরে অহা যাওয়া করে আর এই বলবম যাত্রা কাউর যাত্রা বলেও কোয়া হয় এটা কথা হল কাউর যাত্রা কি একচুয়ালি ভক্ত সকলে পানি আনিবলৈ যাওঁতে এখন বিশেষ কান্ধত লওয়া ভাড়েরে পানি কঢ়িয়াই আনে আর তেওঁলোককে কাউরিয়া বলে কোয়া হয় আৰু কান্ধত লৈ অহা ভাৰখনক কাউৰ বুলি কোৱা হয় সেইবাবে এই যাত্ৰাৰ কাউৰ যাত্ৰা সেইবাবে এই যাত্ৰাক আমি কাউৰ যাত্ৰা বুলিও কওঁ আৰু বন্ধুসকল আপোনালোকে জানেনে বলবম যাত্ৰা কোনে কেতিয়া আৰম্ভ কৰিছিলে আচলতে বলবম যাত্ৰা হৈছে হিন্দু পুৰাণত উল্লেখ থকা মতে সমুদ্ৰ মন্থনৰ লগত জড়িত সকলোৱে জানে যে সমুদ্ৰ মন্থনত প্ৰথমতে অমৃতৰ সলনি বিষ নিৰ্গত হৈছিলে আৰু এই বিষৰ পৰা জগতবাসীক উদ্ধাৰ কৰিবলৈ ভগৱান শিৱই এই বিষ পান কৰিছিল সেইবাবে আমি শিৱক নীলকণ্ঠ বুলিও জানো ত্ৰেতা যুগত শিৱভক্ত ৰাৱণে কাউৰৰ ৰূপত গংগাৰ পানী আনি ৰামেশ্বৰম জ্যোতিৰ্লিংগত জলাভিষেক কৰিছিল তেতিয়াহে ভগৱান শিৱই এই বিষৰ ঋণাত্মক প্ৰভাৱৰ পৰা মুক্তি লাভ কৰিছিল আৰু তেতিয়াৰ পৰাই এই যাত্ৰাটোকে কোৱা হয় কাউৰ যাত্ৰা অথবা বলবম যাত্ৰা আৰু এই উদ্দেশ্যেৰে আজিও ভক্তসকলে প্ৰতি বছৰে শাওন মাহৰ ত্ৰয়োদশী তিথিত অথবা শাওন মাহৰ প্ৰতিটো সোমবাৰে এই যাত্ৰা কৰি আহিছে গতিকে বন্ধুসকল আপোনালোকে বুজি পালেনে আপোনালোকে বলবম যাত্ৰা কিয় কৰি আহিছে হয়তো বহুতে নাজানে যে বলবম যাত্ৰা কিয় কৰে আৰু বহুতে বলবম যাত্ৰাত যায় কিন্তু ইয়াৰ ইতিহাস নাজানে আজিকালি আমি দেখি আহিছোঁ বৰ্তমান যোৱাকালিও আমি দেখিছোঁ যেতিয়া আমি পানী দি আছিলোঁ তেতিয়া আমি দেখিছোঁ বহুতো সৰু সৰু ল'ৰা ছোৱালী বলবম যাত্ৰাত ভাগ লৈছে তেওঁলোকে হয়তো নাজানে আৰু যদি আপোনালোকে এই কথাখিনি জানি কেনেকুৱা লাগিল আপোনালোকে কমেণ্ট কৰিবলৈ নাপাহৰিব আৰু ভিডিঅ'টো আপোনালোকে শ্বেয়াৰ কৰি দিব যাতে বলবম যাত্ৰাৰ ইতিহাস আৰু দুজনে ভালদৰে গম পায় তো আমি ধুনীয়াকৈ পানী বিলাই আছোঁ গোটেইখিনিয়ে এয়া দেখিছেনে সকলোখিনি আজি আমি আছিলোঁ আৰু ইয়াৰ ইতিহাসখিনিও মই ইতিমধ্যে কৈ দিলোঁ তো আপোনালোকে চাই থাকক ভিডিঅ'টি
আৰু এবেনে আমাৰ প্ৰগ্ৰাম লৈ আছে পানী ডিষ্ট্ৰিবিউচন হৈ আছে বৰ্তমান আৰু এবেনে উজলা কি খবৰ একদম বৰিয়া কি খবৰ হৰ হৰ মহাদেৱ আহিলা এ লাগি আছে গুটি কি বেক কি দুবাৰ কেডা না থল নেকি নকবা মহাদেৱে মাতি দিলে অকস্মাতে সবে থাকে তো জুনা লগ পাই ইয়ে কো দেখকে আকো কলা যে অমনো না জানো আৰু কই কলা এক বেক টু বেক এক মাহতে মানে দুবাৰ দুবাৰ হৈছে এবেনে আমাৰ হিৰক ভাইও আহিছে আজি বহুত দিন পিছত মানে জন্মদিনৰ পিছত মানে ময়ে লৈ আহিলোঁ তাক বহুত ধন্যবাদ দেই আৰু আছে মানুহবিলাক কোনবিলাক কোনবিলাক হৈ আছে একো পাত্তাই পোৱা নাই আৰু আয়ুব আহিছিল ক'ত আছে বৰ্তমান বিবেক ভাইহঁত আছে আমাৰ বাবু আহিছে বিবেকে দি আছে এইপিনে দেখিছে আপোনালোকে পায়ক আমি ডিষ্ট্ৰিবিউচন কৰি আছোঁ তাৰ মাজতে এটা এটাকৈ খাইও আছোঁ আৰু এতিয়া আমি গোটেইকেইজনে দেখিছে আমাৰ যিখিনি টীমত আছিলে সদস্য গোটেইখিনি হাতত এটা এটা বাতি মানে আমিও খাব লাগিব কাৰণ আমিও এতিয়ালৈকে একো খোৱা নাই গধূলি পৰাই দি আছোঁ আঠটামানৰ পৰা আৰু এতিয়া দুই দিন যিহেতু আমি এয়া পায়কে আমি সকলো ভক্তকে খুৱাই আছোঁ আৰু এতিয়া কেনেকুৱা হৈছে গৰম বহুত বহুত গৰম ইমান মানে টেষ্টি কি কম বহুত টেষ্টি হৈছে বহুত পাৰফেক্ট মিঠা হৈছে কোনো এজনে টেষ্ট কৰা নাই কিন্তু পাৰফেক্ট টেষ্ট হৈছে আৰু ধুনীয়া টেষ্টি হৈছে সেইকাৰণে যিখিনি বস্তু আহিছে দেখিছে এইপিনেও দেখিছে আপোনালোকে দূৰত চবে বহি বহি আৰামত খাই আছে মানে সকলো ৰেষ্ট লৈছে অলপ ভৱিষ্যতৰ পৰা কিমান ভৱিষ্যতৰ পৰা এতিয়া 5 কিলোমিটাৰমান আহিলে আমাৰ ইয়াতে বৰ্তমান আমি ডিষ্ট্ৰিবিউচন কৰি আছোঁ গতিকে ৰাতি কিমান দূৰ আমি চাই লওঁ 1-2টালৈকে থাকিব পাৰোঁ আমাৰ বস্তু থাকে আমি যদি আমাৰ বস্তু ৰাতি পুৱালৈকে থাকে আমি তেতিয়ালৈকে থাকিম আৰু আপোনালোকে চাই থাকক বাকী ভিডিঅ'টো হয় গাইজ আজি আমাৰ প্ৰগ্ৰামটো প্ৰায় শেষ হ'ল আৰু এতিয়া 12টা বাজিছে মই এনেই 2 বজা বুলি কৈছিলোঁ আৰু এতিয়া প্ৰগ্ৰামটো শেষ আমাৰ পায়কৰ ষ্টৰিটো কৈছে নাই পিছতে মিলাই আছোঁ মানে ধুই ধুই মিলাবলগীয়া অৱস্থা আমাৰ কামো শেষ আপোনাৰ চাব পাৰে লাইটো অফ কৰি দিছে মানে একদম আৰু এটা ভাল প্ৰগ্ৰাম অৰ্গেনাইজেশ্যন হ'ল আজি বিকাশ ভাইৰ সহযোগ আশা কৰিছোঁ এনেকৈ চলাই থাকিব হয় হয় নিশ্চয় নিশ্চয় আৰু নেক্সট চানডে আমি কিবা এটা দিবলৈ চেষ্টা কৰিম আপোনালোকে চাই থাকিব ভিডিঅ'টো আমি কিমান 5,000মান পানী বটল বিলালোঁ মিনিমাম মিনিমাম লগত ফুটি আছিলে ৱাৰ আছিলে ষ্টিং আছিলে ষ্টিং আছিলে পায়ক আছিলে গতিকে বহুতখিনি আইটেম আছিলে অহা চানডেও আমি কিবা আৰু আইটেম একো বাকী থকা নাই বাচি থকা নাই চব শেষ এটা বস্তু আৰু অনাই কেৱল মোৰ কাৰণে এটা ৱাৰ আছিল ৰৈছে এনে এনাৰ্জিৰ কাৰণে বহুত কাম কৰিছে বহুত কাম কৰিছে গতিকে ভিডিঅ'টো নেক্সট আপোনালোকে ভিডিঅ'টো চাই কাৰণে নহ'লে কমেণ্ট কৰিবলৈ নাপাহৰিব যদি ভিডিঅ'টো চাই ভাল পালে তেতিয়াহ'লে লাইক কৰিব কমেণ্ট কৰিছে কাৰণে নতুন তোমাৰ চাবলৈ চাই আছে তেতিয়াহ'লে চাবলৈ নাপাহৰিব এই ভিডিঅ'টো আকৌ নতুন ভিডিঅ'